नमस्कार वेलकम बैक टू माय यूट्यूब चैनल बाबूस्टिक्स स्वास्थ्य श्री छात्र अनुलिनी दस एट लो आज तुम लोगों तो इतना कि करम जोखमा विषय आलोचना करम तो भिडिओ तुम लोग सम्पूर्णक और मनोजगे चाबा तो अहा आज भिडिओ आरम्भ करूँ तो अनुलिनी आरम्भ कर आगे आम एक कथा जान लो अहा आयतर परिमा तुम लोग कैने उलियबा आयतर परिमा समान कि दिख और प्रस्थर जोगफलक दुरे पूरण कर आयतर परिमा लो पारि कि कारण है ये जानने ये तुम आयत है यार विपरीत बाहूबी कि है समान है गति के विपरीत बाहू धरा यह जो दिख तो चार सेन्टिमिटार यू चार सेन्टिमिटार हो यू दु सेन्टिमिटार जो यू दु सेन्टिमिटार हो गति के ये विपरीत बाहू जीत एक तारे एट आम जो लट बाहर दिख यू प्रस्थ लैसो और यू धरा दिख लैसो चार ये दूटा जोगफलक जो दुरे पूरण कर तुम एक कथा खानी हम है नति के आयतर परिमा के उलिया है दिख और प्रस्थ जोगफलक दुरे पूरण कर सामुद्रिक परिमा के उलिया है दुई पूरण दिख जो प्रस्थ एक आयतर निचिना वर्ग और रम्बसर परिमा कि है बाहर दिशक चार पूरण कर वर्ग और रम्बसर आम परिमा पा धरा वर्ग तो वर्ग तो कैनकोर यू आम वर्ग है वर्गवल हम लगे कि है चार बाहर दिख कि हम एक हम तो चार बाहर दिशक जो अर्थात आम एट बाहर दिशक जो आम चार जानू गु बाहू चार हम यू बाहू चार हम यू बाहू चार हम तेल चार पूरण बाहर दिख আমার কিমান চার চারি গুণ ষোল্ল তো বর্গর পরিমা কেনেদরে উলিয়া হয় আকো কি দিয়া আছে যে ত্রিভুজের পরিমা ত্রিভুজের পরিমা কেনেকুয়া এটো তো ত্রিভুজ ইয়ার পরিমা কি হব এটো বাহু আর এটো বাহু যোগফলে হব ত্রিভুজের পরিমা হয় না সমবাহু ত্রিভুজের পরিমা কি হয় তিনি পূরণ এটা বাহু দিক কিয় হয় সমবাহু ত্রিভুজের প্রত্যেকটা বাহুয়ে সমান হয় গতি সেই কারণে এটা বাহু দিক জানিলে আমি তার পরিমা উলিয়াব পারো সুষম পঞ্চভুজ পরিমা ইয়াতো সুষম বলে কৈছে গতিকে সেইখানে এটা বাহুর দিক জানিলে বাকিটা বাহুর দিক হয় একই হব পাশে মানে পঞ্চভুজ কারণে পাঁচ পাশে পূরণ সরভুজ সরভুজ পরিমা সুষম ছয় দি সরভুজ মানে ছয় আকো অষ্টভুজ গতিকে আট অষ্টভুজ মানে আট পূরণ এটা বাহুর দিক তো এইখিনি এটা সূত্র হয় এইখিনি তোমালোকে মুখস্থ করিবা মনত রাখিবা তেতিয়াহলে তোমালোকে পরিসীমা উলিয়াত অসুবিধা আকো নপবা তো অনলে আরম্ভণিতে আমাক কি দিছে প্রথমটো যে তলৰ প্ৰতিত চিত্ৰৰ পৰিমাণ নিৰ্ণয় কৰা এইটো এটা চিত্ৰ দিয়া আছে আমাক এই চিত্ৰটো তোমালোকে দেখা পাইছা এইটো বাহু পঁচিছ চেণ্টিমিটাৰ এইটো পঁচিছ এইটো পঁচিছ এইটো পঁচিছ তো চাৰি পূৰণ পঁচিছ দিলে আমাৰ ওলাই যায় এইটো হয়নে নহয় এইটো চাপছ এইটো এটা বৰ্গ হয় কাৰণ চাৰিওটা বাহু যিহেতু ইয়াৰ একে হৈছে গতিকে ইয়াক বৰ্গ বুলি ধৰিব পাৰিবা গতিকে এইটো চিত্ৰ আমি পৰিসীমা উলিয়াব লাগিলে কি কৰিব লাগিব চাৰি পূৰণ পঁচিছ কৰিলে আমি ইয়াৰ পৰিসীমা পাওঁ চাপছ এনেকুৱা ধৰা একর এক নম্বর তো এটু যেহেতু গোটেকটা দিক একে বাহুর দিক বাহুর দিক কিমান পঁচিশ বাহুর দিক পঁচিশ পঁচিশে এইটু ন মই টু পয়েন্ট ফাইভ বলে ভাবিছো টু পয়েন্ট ফাইভ নহয় এটু পঁচিশে বাহুর দিক পঁচিশ পঁচিশ চেণ্টিমিটাৰ বৰ্গ পৰিমা কি হ'ব চাৰি পূৰণ পঁচিছ এটা বাহু দিশ আমি জানিলে গোটেইখিনি উলিয়াব পাৰি কাৰণ বৰ্গৰ গোটেইকেইটা বাহু একে হয় তো পঁচিছ চাৰি গুণ কিমান হ'ব এশ তো এইটো এশ চেণ্টিমিটাৰ তো দুই নম্বৰটো কি দিয়া আছে যে ইয়াৰ গোটেইকেইটা বাহু কি আমাৰ একে আছে গতিকে ইয়াতো কি কৰিবা চাৰি পূৰণ এটা বাহুৰ দিশ চাৰি পূৰণ ষোল্ল চাৰি গুণ কিমান হ'ব চৌষষ্ঠি তো এনচাৰটো হ'ব চৌষষ্ঠি চেণ্টিমিটাৰ ইয়াৰ পৰিসীমাটো হ'ব চৌষষ্ঠি চেণ্টিমিটাৰ তিনি নম্বৰটো কি দিয়া আছে ইয়াত অলপ বেলেগ কৰি দিয়া আছে এইটো এইটো হ'ল প্ৰস্থ এইটো হ'ল দিশ ইয়াত প্ৰস্থ ছেভেন পইণ্ট ফাইভ আৰু দিশ আছে বাৰ চেণ্টিমিটাৰ তো এইটো এটা আয়ত আকৃতিটো আমাৰ আয়তৰ নিচিনা গতিকে ইয়াত কি হ'ব মই তিনি নম্বৰটো কৰি দিছোঁ ইয়াত কি হ'ব দিশ কিমান আছে আমাৰ বারো সেন্টিমিটার বারো সেন্টিমিটার
প্রস্থ আছে কিমান 7.5 সেমি, তো দিক 12 সেন্টিমিটার, প্রস্থ 7.5 সেন্টিমিটার। এতেকে আয়তের পরিসীমা কি আছিলে, এটা আয়ত বলে ধরিল আনম, আয়তর পরিসীমা উলিয়া সূত্রটো আমার কি আছিলে 2 পূরণ দিক যোগ প্রস্থ, গতিকে 2 পূরণ কি হব, দিক কিমান আছিলে 12 সেন্টিমিটার, 12 যোগ 7.5 এইটো সেন্টিমিটার আছে, 2 পূরণ কি হব 12 হাতে 19.5, 2টি পূরণ করলে 5 দুগুণ 10 হাতে গেলে আর 19 দুগুণ 38 38.8, এইটো কাটা যায় এটা 38 সেন্টিমিটার। তো এইটোর পরিমাণ আমি কিমান পালো, তো এখানে যে এটা ভুল হয়ে গেছিলে, এইটো পূরণ করতে ইয়াত আমি 38 বহাইছিলো, তো এইটো 38 নহয়, এইটো কি হয় তোমার 5 দুগুণ 10 হাতে গেল 1 9 18, 7 1 19 হয়, 2 গুণ 2 1 3, তো এইটো 39.0 হয়, দশমিকটো দশমিক কৰি ফেলে 0 আছে কাৰণে 0 কাটি দিলোঁ, গতিকে 39 সেন্টিমিটাৰ হয়, এইটো শুদ্ধ কৰি দিছোঁ মই। তো 4 নম্বৰটোত কি দিয়া আছে, 18 সেন্টিমিটাৰ 18 সেন্টিমিটাৰ, এইটো বাহু সমান আছে, কিন্তু এইটো বাহু আৰু এইটো বাহু একে নহয়, হয়নে, গতিকে এইটোৰ কি কৰিবা, এই গোটেইকেইটা বাহুৰ যোগফল ল'বা, 18 যোগ 40 যোগ 18 যোগ 30, এনেকৈ লৈ যিমান হ'ব সেইটোৱে হ'ব ইয়াৰ পৰিসীমা। ত্ৰিভুজটোত কি দিয়া আছে, এইটো তিনিটা মানে ত্ৰিভুজৰ 3টা বাহুৱে সমান নহয়, হয়নে, এইটো 30 সেন্টিমিটাৰ, এইটো 40 সেন্টিমিটাৰ আৰু এইটো 50 সেন্টিমিটাৰ, গতিকে আমি কি কৰিব লাগিব, ত্ৰিভুজৰ পৰিসীমা কি আছিলে যে বাহু 3টাৰ যোগফলৰ সমষ্টি, গতিকে এই 3টা বাহুৰ যোগফল কৰিলে যিখিনি পাম আমি সেইটোৱে হ'ব ইয়াৰ পৰিসীমা। তো 6 নম্বৰটো কি দিয়া আছে, এইটো এটা পঞ্চভুজ, হয়নে, 1, 2, 3, 4, 1, 2, 3, 4, 5, 4, 5, গতিকে এইটো এটা আমাৰ কি পঞ্চভুজ ধৰা, তো ইয়াত কি আছে, এইটো বাহু দিয়া আছে 55 সেন্টিমিটাৰ, এইটো 9 সেন্টিমিটাৰ, এইটোৰ 25 সেন্টিমিটাৰ, এইটো 17 সেন্টিমিটাৰ, এইটো 38, কোনোটো বাহুৱে ইয়াত দেখা পাইছানে নাই, কোনোটো বাহুৱে ইয়াত ধৰা আমাৰ সমান নহয়, গতিকে আমি কি কৰিব লাগিব, সমান নহ'লে কি হ'ব, প্ৰত্যেকটো বাহুৰো আমি যোগ ল'ব লাগিব, তো এইটো আমি কি কৰিলোঁ, বাহুবোৰৰ যোগফল ল'লোঁ, বাহুবোৰৰ যোগফল কিমান ল'লোঁ 170 সেন্টিমিটাৰ, তো এইটো হৈছে ইয়াৰ পৰিসীমা। তো বাকী এইকেইটা তোমালোকে নিজে কৰি চাবা, নোৱাৰিলে মই পিছত দি দিম তোমালোকক, বুজি পাইছানে, ইয়াতো একো নাই, এইটো বাহুৰ দিক কিমান দি আছে 8 সেন্টিমিটাৰ, আৰু এইটো বাহুৰ কিমান দি আছে 8 সেন্টিমিটাৰ, তাৰমানে এইটো আৰু এইটো বাহু সমান, তো কৰি চাবা তোমালোকে এইকেইটা, যদি নোৱাৰা মই কৰি দিম পিছত। 2 নম্বৰটোত আছে তেলৰ প্ৰতিত আয়তৰ পৰিমাণ নিৰ্ণয় কৰিব দিছে, 1 নম্বৰত কি দিয়া আছে যে এইটো এটা আয়ত দিয়া আছে, ইয়াৰ দিকটো 3.75 সেন্টিমিটাৰ আৰু 2.25 সেন্টিমিটাৰ, এইটো হৈছে প্ৰস্থ, তো আয়তৰ পৰিমাণ কেনেকৈ উলিয়াই, ইয়াত আমি লিখিছোঁ আয়তৰ দিক ইমান আৰু প্ৰস্থ ইমান, গতিকে আয়তৰ পৰিসীমা কি, আয়তৰ পৰিসীমা সমান 2 পূৰণ কি আছিলে দিক যোগ প্ৰস্থ, তো 2 পূৰণ দিক মানে কিমান 3.75 আৰু প্ৰস্থ মানে কিমান 2.25, এইটো কিমান সেন্টিমিটাৰ, এই দুটা যোগ করলে কি পাবা 6 পাবা, 6 লগত 2 পূৰণ করলে 12, তো 12 সেন্টিমিটাৰ হৈছে এই আয়তটোৰ পরিসীমা। 3 নম্বৰটো দিছোঁ ইয়াত 2, 3টো দিক দিয়া আছিল 25.5 মিটাৰ আৰু প্ৰস্থ 15.5 মিটাৰ, ইয়াৰ পৰিসীমা এইটো কৰিছিলে, তো ইয়াতো পৰিসীমাটো আমি জানো 2 পূৰণ দিক যোগ প্ৰস্থ, তো ইয়াত 2 পূৰণ দিক মানে আমাৰ 25 আছে, 25.5 আৰু প্ৰস্থ হ'ল 15.5 এইটো মিটাৰ, 2 পূৰণ এই দুটা যোগ কৰিলে আমি পাম 41 মিটাৰ, 1, 2টি পূৰণ কৰিলে কিমান পাবা 2 গুণ 2 7 দুগুণ 8, তো 82 মিটাৰ, এইটো আয়তৰ পৰিসীমা আমি কিমান পালোঁ 82 মিটাৰ।
তিন নম্বর দিয়া আছে যে বর্গবোৰ এটা বাহুৰ দিক দিয়া আছে পৰিসীমা উলিয়াব লাগে। আমিতো জানোৱে বর্গৰ এটা বাহুৰ দিক দিয়া থাকিলে পৰিসীমা উলিয়াত সহজ হয়। তো এইটো কি আছে 7.5 সেন্টিমিটাৰ এটা বাহু আমি এক নম্বৰটো লৈছো। এতিয়া বর্গৰ পৰিসীমা আমি কি জানো, বর্গৰ পৰিসীমা সমান কি আছিলে 4 পূৰণ বাহুৰ দিক, হয়নে? এটা বাহুৰ দিক, বাহুৰ দিক বা এটা বাহুৰ দিক 4 পূৰণ কি হ'ব 7.5। ব্ৰেকেট দি তোমালোকে ইয়াত সেন্টিমিটাৰ বুলি দিব পাৰা। 4 × 5 = 20 7 × 4 = 28 7 × 2 = 8 কিমান হ'ব 30। দশমিক ইয়াত আছিলে ঘৰত, এইটো কাটা গ'ল, কিমান থাকিল 30 সেন্টিমিটাৰ। এইটো হৈছে বৰ্গটোৰ পৰিসীমা। 4 নম্বৰটো দিছোঁ, তাত 3 × 4 ডায়ামিটাৰ দিয়া আছিলে। বৰ্গৰ পৰিসীমা আমি কি জানো 4 × 5 দিক, গতিকে 4 পূৰণ এইটো 4টো পুত্ৰ 4 আৰু এই 4টো হ'ল এইটো 4, এটা বাহুৰ দিক আমি দিছোঁ 4 × 4 ডায়ামিটাৰ, পেছাৰ 4 × 16 ডায়ামিটাৰ। তো সূত্ৰবিলাক জানা থাকিলে তোমালোকৰ পৰিসীমা উলিয়াত অসুবিধা একো নহয়। 6 নম্বৰ দিয়া আছে যে ত্ৰিভুজৰ বাহু তিনিটা যোগ দিয়া আছে, পৰিসীমা উলিয়াব দিছে আমাক। এ বি সি ত্ৰিভুজ এটা দিয়া আছে, ইয়াৰ এ বি সমান 3 সেণ্টিমিটাৰ, বি চি সমান 5 সেণ্টিমিটাৰ আৰু চি সমান 4 সেণ্টিমিটাৰ। মই ইয়াত লিখি লৈছো এইটো এ বি সি ত্ৰিভুজৰ, এইটো হ'ল ত্ৰিভুজৰ চিন। গতিকে আমি কেনেকৈ মাতিম, এ বি সি ত্ৰিভুজৰ এ বি সমান 3 সেণ্টিমিটাৰ, বি চি সমান 5 সেণ্টিমিটাৰ, চি সমান 4 সেণ্টিমিটাৰ। তাৰমানে ইয়াত কোনোটো বাহুৱে আমাৰ সমান নাই, গতিকে এইটো সমবাহু ত্ৰিভুজ নহয়। আমি কি লিখিম ইয়াত, ত্ৰিভুজৰ পৰিসীমা সমান বাহু তিনিটা যোগফলৰ সমষ্টি। তো বাহু তিনিটা কি কি আছে, এ বি বাহুৰ কিমান 3, বি চি সমান আমাৰ কিমান 5 আৰু চি এ সমান কিমান 4। গোটেইকেইটা আমি মিলি এটা কৰি দিছোঁ ইয়াত ব্ৰেকেটটোৰ ভিতৰত, মানে সংখ্যাকেইটা ৰাখি আমি চেণ্টিমিটাৰটো এককটো আমি মানে বাহিৰত ৰাখিছোঁ। তো 5 × 3 = 8, 8 × 4 = 12। তো এই ত্ৰিভুজটোৰ পৰিসীমা আমি কিমান পালোঁ 12 সেণ্টিমিটাৰ। 2 নম্বৰটোত দিয়া আছিলে এল এম এন ত্ৰিভুজৰ এল এম 6.2 সেণ্টিমিটাৰ, এম এন 5.2 সেণ্টিমিটাৰ আৰু এন এল 7.3 সেণ্টিমিটাৰ। এই তিনিওটা কি কৰিবা, মই যেনেকৈ কৰিছোঁ তোমালোকে এই তিনিওটা বাহুৰ মানে দিশটো যোগ কৰি দিবা। মই 3 নম্বৰটো দিছোঁ এল পি জি, এল পি সমান 7 সেণ্টিমিটাৰ, পি জি সমান 7 সেণ্টিমিটাৰ আৰু জি এল সমান 7 সেণ্টিমিটাৰ। এইটো এটা সমবাহু ত্ৰিভুজ, গতিকে মই এইটো কৰি দিছোঁ চাবা। তো এল পি জি ত্ৰিভুজৰ এইকেইটা আমাৰ দিশ দিয়া আছে, এইটো কি হ'ল গোটা এটা 7 সেণ্টিমিটাৰ, গতিকে এইটো এটা আমাৰ কি এল পি জি ত্ৰিভুজটো আমাৰ এটা সমবাহু ত্ৰিভুজ। গতিকে এল পি জি ত্ৰিভুজ এল পি জিৰ পৰিসীমা বা সমবাহু ত্ৰিভুজ এল পি জিৰ পৰিসীমা আমাৰ কিমান 3 পূৰণ এটা বাহুৰ দিক, 3 পূৰণ এটা বাহুৰ দিক মানে 7 × 7 = 21 সেণ্টিমিটাৰ। তো এনেদৰে তোমালোকে পৰিসীমাখিনি উলিয়াব পাৰিবা। 5 নম্বৰ দিয়া আছে যে এটা সমবাহু ত্ৰিভুজৰ পৰিসীমা 21 সেণ্টিমিটাৰ, ত্ৰিভুজটোৰ প্ৰতিটো বাহুৰ দৈৰ্ঘ্য নিৰ্ণয় কৰিব দিছে। তো আমি ইয়াত কি কৰিম, ইয়াত লিখিছোঁ যে সমবাহু ত্ৰিভুজৰ পৰিসীমা সমান 21 সেণ্টিমিটাৰ। এতিয়া বাহুৰ দিশটোতো আমি নাজানো, গতিকে আমি ইয়াত এনেকৈ লিখিছোঁ 3 পূৰণ এটা বাহুৰ দিক, এটা বাহুৰ দিক এইটো কি আছিলে, মই যে এইটো লিখিছোঁ এইটো আছিলে সমবাহু ত্ৰিভুজৰ পৰিসীমা হ'লে সূত্ৰ 3 পূৰণ এটা বাহুৰ দিক সমান কি পৰিসীমা, হয়নে? সমান পৰিসীমা কাৰ, সমবাহু ত্ৰিভুজৰ। তো ইয়াত 3 পূৰণ এটা বাহুৰ দিক, এটা বাহুৰ দিক সমান কিমান পৰিসীমা আছে 21। এটা বাহুৰ দিকটো ইফালে ৰাখা, এটা বাহুৰ দিক আৰু এটা বাহুৰ দিকটোৱে প্ৰত্যেকটো বাহুৰ দিকহে হ'ব, হয়নে নহয়? সম্ভৱ ত্ৰিভুজৰ প্ৰতিটো বাহুৰ দিক একে হয়, গতিকে এটা বাহুৰ দিক সমান কিমান হ'ব 21। 3টো ইফালে পূৰণ হৈ আছিলে, আমি সোঁফালে লৈ আহিলে কি হ'ব, এইটো হৰণ হ'ব, 3 × 21 = 7 বাৰ। তো 7 কিমান আছিলে চেণ্টিমিটাৰ আছিলে, এইটো 7 সেণ্টিমিটাৰ। তো প্ৰতিটো বাহুৰ দিক কি হ'ল আমাৰ, প্ৰতিটো বাহুৰ দৈৰ্ঘ্য 7 সেণ্টিমিটাৰ। এতেকে সমবাহু ত্ৰিভুজটোৰ প্ৰতিটো বাহুৰ দৈৰ্ঘ্য সমান 7 সেণ্টিমিটাৰ। 6 নম্বৰটো দিয়া আছে যে এটুকুৰা আয়তাকাৰ মাটিৰ দিক 12 মিটাৰ, পথালি 7 মিটাৰ, মাটিটুকুৰাৰ চাৰিওফালে এখন বেৰ দিব লাগে, বেৰখনৰ দিক নিৰ্ণয় কৰা।
তো ইয়াত মাটি টুকুৰাৰ চাৰিওভাগে বেৰ এখন দিব লাগে, মানে কি আমি সেই মাটি টুকুৰাৰ পৰিসীমাটো উলিয়াব লাগে, সেইটোৱে বুজাইছে। গতিকে ডাইৰেক্ট পৰিসীমাটো উলিয়াব লাগে বুলি নকয়, কি কৰিছে চাৰিওপিনে এখন বেৰ দিয়াৰ কথা কৈছে। বেৰখনৰ দিশটোৱে হৈছে আমাৰ পৰিসীমা, গতিকে আমি ইয়াত আয়তৰ পৰিসীমাটো নিৰ্ণয় কৰিম। তো আয়তাকাৰ মাটিৰ দিশ কিমান? 12 মিটাৰ দিয়া আছিলে। আয়তাকাৰ মাটিৰ পথালি হ'ল 7 মিটাৰ, গতিকে আয়তাকাৰ মাটিৰ পৰিসীমা কিমান? 2 পূৰণ দিগযোগ পঠালি। আমি ইয়াত দিগযোগ প্ৰস্থ লেখা নাই, বা যিহেতু পঠালি বুলি আজি আমি পঠালি লিখিছোঁ। তো 2 পূৰণ দিগ কিমান? 12, যোগ পঠালি কিমান? 7, এইটো কি মিটাৰ। 2 পূৰণ 12 হাতে 19, সমান 19 দুগুণ 38 মিটাৰ। তো এতেকে বেৰখনৰ দিগ হ'ব, মানে পথাৰখনৰ চাৰিওপিনে দিয়া বেৰখনৰ দিগ হ'ব কিমান? 38 মিটাৰ। তো ভিডিওটো আজিলৈ মানে, ভিডিওটো চাই ভাল লাগিলে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা, তো ভিডিওবিলাক লাইক কৰি দিবা। তো আজিলৈ আহিলে, বাই বাই।